নমস্কার কি খবর আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আৰু নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ একদম ৰাতিপুৱা ৰাতিপুৱা আজি ওলাইছোঁ গাঁৱলৈ যাম আমাৰ ঘৰখন আজি আপোনালোকক দেখাম সেয়া আৰু ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এতিয়া 6:40 হৈছে গোটেইকেইটা ওলাইছে এই পিছফালে দেখিব পাইছে দেউতাহঁতেও যাব আমি চাৰিটা যাম গোটেই ফেমিলিটোৱে যাম চ' আজি ট্ৰিপটো দেখাম আপোনালোকক পুৰা ধামাকা হ'ব চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু ওলাওক ওলাওক পুৰা ড্ৰেছ দেখিছে দুটা তিনিটাকে পিন্ধি লৈছোঁ কাৰণ বহুত ঠাণ্ডা হয়নেখন তোমাৰ কঁকাল বিষাবলৈ ৰেডি নে পুৰা আমাৰ শুনো আৰু এইপিনে শুনো আৰু এইপিনে পুৰা হেলমেট চেল পিন্ধি ৰেডি এখন চাব ব্লক আজি যাওঁ পুৰা ৰেডি আমি বাই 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 কাক বাই বাই জানো আমি মানুহ গিলা ন মানুহবোৰ শুই আছে চাওক গাই এতিয়া আহি পালোঁ ঘৰলৈ আৰু মোবাইলটো যে ওলাব ভাবিব লগা হৈছে ভিডিঅ' কৰোঁ নকৰোঁ কাৰণ ইমান বেছি ঠাণ্ডা ন হাতত এতিয়াই ঠাণ্ডা হৈ গৈছে গৈ পোৱাই নাই হয়নে হ'ল এতিয়া আমি গাড়ীত তেল ভৰাব আহিছোঁ কাৰণ আমি পেট পূজা কৰা নাই কৰিম কিন্তু গাড়ী যদি পেট পূজা নকৰোঁ চলিব কেনেকৈ হয়নে নহয় সেইকাৰণে তেল ভৰাই লওঁ ৰ'ব মাহঁতেও আহি আছে তেল চেল ভৰাই আকৌ ওলাম আৰু আৰু গাড়ীত তেল ভৰাই ল'লোঁ আৰু ঠাণ্ডাটো যে ইমান দিছে ৰ'দৰটো মুখখনেই নাই আৰু আমাৰ ঘৰ যাওঁতে লাগে প্ৰায় 3.5 ঘণ্টা আৰু দেখিছেনে ঠাণ্ডা কথা যে মই কৈছিলোঁ ব্ৰহ্মপুত্ৰ ব্ৰিজৰ ছাইডত চাওকচোন নদীখন দেখাই নাপাইছোঁ পেট্ৰল পাম্প পালোঁ আৰু চুচু টেংকি ফুল হৈ গৈছে পূৰা আৰু এতিয়া বাথৰুম পেচাব কৰিব নামিলিছোঁ মা গৈছে এতিয়া আমি এতিয়া বাহেটা পাইছোঁ আৰু আমাৰ ঘৰ ক'ত আপোনালোকে গেছ কৰকচোন এতিয়া বাহেটা পাইছোঁ বৰ্তমান এনেই গেছ কৰক আৰু কমেণ্টত জ্বলি জ্বলি জনাওক মই গৈ বাৰু জনাম ক'ত হয় কিন্তু আপোনালোকৰতো গেছ চেছ লাগিব ন জ্বলি জ্বলি কমেণ্ট কৰক আৰু আহি পালোঁ গৰেশ্বৰ কিবা এটা খাই লওক পিছফালে হোটেল আছে পূৰা ভোক লাগিছে আৰু পূৰা ঠাণ্ডা বহুত বেছি ঠাণ্ডা পালোঁ আহোঁতে এতিয়া কিবা এটা খাই লওঁ আৰু মাহঁতে আহি লওক দেখাই আছোঁ কি খাওঁ আপোনালোককো और अभी तो रुको क्लाइमैक्स अभी बाकी আৰু এয়া চাওক চাওক আমাৰ তিনিটা মানুহ বগৰী খৰাত লাগি গৈছে আমাৰ এইফালে হ'ল মাদাৰ এইফালে আমাৰ এই পূজা কলিতা এয়া চাওক বগৰী চিঙত লাগি গৈছে দেউতা আৰু এইটোৱে হ'ল দেউতাহঁতৰ ঘৰ সৰুকালৰে আমাৰ ঘৰ এতিয়ালৈ বনোৱা নাই বনাব অতি সোনকালে দেখাম আপোনালোকক আৰু প্ৰব্লেমটোও ক'ম আৰু আহি পিনে যে বগৰী ছিঙি আছিলোঁ এই বগৰীবোৰ ধুনীয়াকৈ কাটি লৈছোঁ আৰু আমাৰ য'ত মাটি তাতেও বগৰী বহুত আছিলে তাতে দেখুওৱা নহ'ল চ' এতিয়া ধুনীয়াকৈ খাই লওঁ ইমান বেছি মিঠা ন আমাৰ তাৰে বগৰী
বহুত বেছি মিঠা আৰু আপোনালোকৰ বগৰী কাৰ কাৰ ফেভৰেট ন আৰু বগৰী দেখি কাৰ কাৰ লোভ লাগিছে সেইটো জনাবচোন আৰু একদম ঘৰৰে নতুন চাউলৰ ভাত লৈ লৈছোঁ আৰু ঘৰৰ সকলো মানুহক দেখা হোৱা নাই প্ৰব্লেম এটা কথা কৈছিলোঁ অতি সোনকালে গম পাব প্ৰব্লেমটো যে ধুনীয়াকৈ ভাতকেইটা খাই লৈ পিনে হাঁহৰ কণীজনী আৰু কোনে পায় আৰু ধুনীয়াকৈ ভাতকেইটা খাই লৈ ৰ'ব আৰু আমি পুৰা যাব ওলালোঁ কাৰণ থকাকৈ অহা নাই এইপিনে মাহঁতে আমি চব ভাত চাত খাই এতিয়া যাওঁ আৰু আৰু পাৰ্ক এখন দেখাম আপোনালোকক আমাৰ ইয়াৰে আৰু বহুত ধুনীয়া হয় বলক চ' গাইজ পাৰ্কখনত আহি পালোঁ পাৰ্কখন হ'ল জিহালাওপুৰি পাৰ্ক অলপ নামটো বেলেগ কাৰণ বড়ো এৰিয়া হয় ন বিটিয়াদি পৰে আৰু শুক্লেশ্বৰ গোট সকলোৱে জানে ন নাওকাটাৰ পৰা অকণমান আগত আহি পিনেই আপোনালোকে পাব এইখন পাৰ্ক পূৰা ফুল ৰাস্তাৰ পৰা দেখাই পাব বহুত বেছি ধুনীয়া পৰিৱেশ আৰু এনেই মই এইটো ভিডিঅ'ত থুলমূলকৈ দেখাই দিম বাকী যদি আপোনাৰ পাৰ্কখনৰ ভিডিঅ' লাগে তেনে দুদিনমান পিছত মই আপলোড কৰিম চ' মই ইনষ্টাগ্ৰাম আৰু ফেচবুকত আপডেট কৰি দিম তেতিয়া আপোনালোকে চাই ল'ব আৰু বলক এতিয়া যাওঁ পাৰ্কখনৰ ভিতৰলৈ আৰু এইটো হৈছে পাৰ্কখনৰ ভিতৰৰ দৃশ্য আৰু বহুত বেছি ধুনীয়া মই দুদিন পিছত ভিডিঅ'টো আপলোড কৰি আপোনালোকে চাই ল'ব আৰু গাঁৱত আহিলে গাঁৱৰ চব্জি নোলোৱাকৈনো কেনেকৈ থাকোঁ সেইবাবে আমাৰ গাঁৱৰ চব্জি লৈ ল'লোঁ চ' গাইজ এতিয়া বাজিলে 8:40 আৰু আমি এতিয়া আছোঁ মালিগাঁও ব্ৰিজৰ ওপৰত পূৰা দেখিছেনে সকলো দেখি লাগিছেনে পূৰা টোপনি লাগিছে বুলি পূৰা মানে ঠাণ্ডাটো ঠাণ্ডা আৰু টোপনিও লাগিছে লাইক আমনিও লাগিছে ইমান টাইম 3.5 ঘণ্টা তাৰ পৰা ওলাওঁতে দেখুওৱা নহ'ল কাৰণ মই আজি ইমান ভালকৈ ভিডিঅ' কৰিব পৰা নাই কিয় জানেনে কাৰণ মোৰ মাইকটো নাই আৰু নইজটো গুচাব নোৱাৰিলে ভিডিঅ' এটা দি ভাল নালাগে এডিট কৰোঁতেও ভাল নালাগে সেইবাবে মই ইমান ভইচত বা মোক এনেকৈ ভিডিঅ' সদায় নিচিনা ব্লগিং কৰি থকা নাই যে আপোনালোক বস্তুবোৰ দেখাইছোঁ ঘৰৰ মানুহবোৰ আকৌ যাম মানে ঘৰৰ অকণমান প্ৰব্লেম চলি আছে আপোনালোকক জনাম কি প্ৰব্লেম চলি আছে সকলোবোৰ আহিবলগীয়া ভিডিঅ'বোৰত যেতিয়াই হওক যেতিয়াই ঘৰত যাওঁ আৰু দেখাম নেক্সট মাহত অহা কথা আছে আকৌ ঘৰত তেতিয়া আপোনালোকক জনাম কি প্ৰব্লেম হৈছে সকলোবোৰ কিন্তু এতিয়া একো ক'ব নোৱাৰোঁ দেই জনাম বাৰু আপোনালোকক চ' পাৰ্কৰ ভিডিঅ'টো চালে কেনেকুৱা লাগিলে জনাব পাৰ্কৰ ভিডিঅ'টো মই দুদিনমান লাষ্টলি কি খাওঁ দেখাই দিম ইমান পিক পেলাইছে মালিগাঁও ব্ৰিজটো নতুনকৈ বনাইছিলে মানুহবোৰ যে ইমান লেতেৰা ন ইমান ধুনীয়াকৈ সজাই দিছোঁ এইবিলাক পিক পেলাই অৱস্থা বেয়া কৰি দিছে মানুহবোৰৰ ভুল একচুৱেলি হয়নে আৰু ইয়াৰ পৰা ওলাওঁ আৰু লৈ লৈছোঁ চিঙৰা মিঠাই বাই বাই আকৌ লগ পাম